Rajot সংগঠিত আৰক্ষী উপপৰিদৰ্শক নিযুক্তি পৰীক্ষাৰ কেলেংকাৰী সন্দৰ্ভত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে নিৰ্দেশ দিয়া তদন্তত নিতৌ নতুন নতুন দিশ উন্মোচন হৈছে এই ক্ষেত্ৰত অসম আৰক্ষীয়ে বিশেষ সফলতা লাভ কৰিছে আমাৰ এক প্ৰতিবেদন উপপৰিদৰ্শক পদৰ পৰীক্ষাৰ কেলেংকাৰীৰ তদন্ত প্ৰক্ৰিয়া পূৰ্ণগতিত অব্যাহত আছে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই আজি আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয়ত সংবাদমেল যোগে এই বিষয়ে প্ৰকাশ কৰি কয় যে এই পৰীক্ষা কেলেংকাৰীৰ তদন্ত প্ৰক্ৰিয়া পৰ্যায়ক্ৰমে সফলভাৱে অব্যাহত ৰখা হৈছে তেওঁ কয় যে এই গোটেই বিষয়টোত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অধিক গুৰুত্ব দিছে আৰু অসম আৰক্ষীৰ তৰফৰ পৰা ক্ষিপ্ৰ গতিৰে অনুসন্ধান চলাই ইতিমধ্যে কেলেংকাৰীৰ লগত জড়িত বহুকেইজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে এতিয়া বৰ্তমান কেছটোৰ CID কেছৰ ইনভেষ্টিগেচন টিমটোত এটা ডাঙৰ টিম বনোৱা হৈছে এজন DSPক হেড কৰি পেলাই আৰু বস্তুটো খুব ভালকৈ সুপাৰভাইজ কৰি আছে Surinder Kumarar logot eta time অসম আৰক্ষীৰ অপৰাধ তদন্ত বিভাগ চমুকৈ CIDৰ মহাপৰিদৰ্শক সুৰেন্দ্ৰ কুমাৰে কয় যে কেলেংকাৰীৰ মূল অভিযুক্ত প্ৰাক্তন আৰক্ষী বিষয়া পি কে দত্তৰ হোটেল আৰু বাসগৃহৰ পৰা ফ্লেক্স বেনাৰ ধন লোৱাৰ ৰচিদ আৰু 445খন বিভিন্ন আপত্তিজনক খালী প্ৰপত্ৰকে ধৰি নগদ 550,000 টকা এজন প্ৰাৰ্থীৰ ই এডমিট কাৰ্ড আৰু সোণৰ গহনা জব্দ কৰা হয় এই সংক্ৰান্তত 4জন লোক ক্ৰমে হিৰকজ্যোতি বৰুৱা ঋতুৰাজ বৰা ৰূপক ডেকা আৰু জয়দীপ বৰুৱাক গ্ৰেপ্তাৰ কৰা হৈছে বুলি তেওঁ কয় আনহাতে জয়দীপ বৰুৱা নামৰ লোকজনৰ দেহত কোভিড-19ৰ উপস্থিতি ধৰা পৰাৰ বাবে তেওঁক সম্প্ৰতি গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত ভৰ্তি কৰোৱা হৈছে আনহাতে পি কে দত্তৰ সম্পত্তিৰ তালিকাত থকা মুম্বাইৰ অন্ধেৰীৰ দুটা ফ্লেট জব্দ কৰা হৈছে বুলিও আইন শৃংখলা বিভাগৰ ADGP জিপি সিঙে জানিবলৈ দিছে সংবাদমেলত মহানগৰ আৰক্ষী আয়ুক্ত মুন্না প্ৰসাদ গুপ্তাই উপযুক্ত প্ৰমাণ সম্বলিত তথ্যৰ ভিত্তিত উচিত দিশত তদন্ত আগবঢ়োৱা হৈছে বুলি জানিবলৈ দিছে সংবাদমেলত আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই পি কে দত্ত আৰু দীবন ডেকা নামৰ লোক দুজনক কৰায়ত্ব কৰাৰ দিশত পুৰস্কাৰ ঘোষণাৰ কথা বিবেচনা কৰি থকা হৈছে বুলি সাংবাদিকৰ জৰিয়তে জনসাধাৰণক জানিবলৈ দিছে